বৰফি বনোৱা হয় তাৰ কাৰণে মই চাউল লৈছো এয়া ভাত খোৱা চাউলে হয় আপোনালোকে জহা চাউলো লব পাৰে যি চাউল থাকে আপোনালোকৰ সেয়াই ব্যৱহাৰ কৰিব পাৰিব এয়া মই চাউল ললো এবাটি আৰু এতিয়া প্ৰথমতে মই চাউলকেইটা ধুনীয়াকে ধুই লম ধ এনেদৰে চাকনি এখনত টুকি লব যাতে পানীটো শুকাই যায় আৰু এতিয়া মই গেছত এখন পেন পাতি দিলো এতিয়া তাত মই এই চাউলখিনি দি দিলো এতিয়া মই চাউলখিনি কিছু সময় ভাজি লম যেতিয়ালৈকে চাউলখিনি খৰখৰীয়া নহয় তেতিয়ালৈকে ভাজি লব লাগিব এয়া চক ভাজোতে ভাজোতে চাউল খিনিৰ পৰা গাৰ পৰা পানীটো ধুনীয়াকে শুকাই গল আৰু এইখিনি খৰখৰীয়া ধৰণৰ হৈছে এ আৰু অকনমান সময় ভাজিলে হব ইয়াতকে আৰু বেছিকে ভাজিব নালাগে এইখিনি একেবাৰে ৰঙা কৰি পেলাব নালাগে ইমান খিনিলে ভাজিলেই হ'ব যাতে চাউলৰ কেঁচা গোন্ধটো যায় আৰু এতিয়া ইয়াত মই দি দিছো কেইটামান ড্ৰাই ফ্ৰুটছ ড্ৰাই ফ্ৰুইটছ কাজু আৰু কেইটামান এলমণ্ড দি দিছো এতিয়া এইখিনিও ইয়াতে দুই মিনিটমান সময় ভাজি লম যাতে কাজু আৰু এলমণ্ড খিনিও অকনমান মচমচীয়া হৈ যায় আৰু এইখিনি চক মোৰ ধুনীয়াকে ভাজা হৈ গল এতিয়া মই এইখিনি প্লেট এখনলৈ উলিয়াই ঠাণ্ডা হলে এইখিনি মিহিকে পিচি লম ইয়াত ড্ৰাই ফ্ৰুইটছ হয় আপোনালোকে ড্ৰাই ফ্ৰুটছৰ সলনি মিল্ক পাউদাৰো ব্যৱহাৰ কৰিব পাৰিব এতিয়া মই এইখিনি ঠাণ্ডা হয় মানে পেনখনত কেইটামান বগা তিল লৈছো তিলকেইটা মই অকণমান সময় ভাজি ল'ম এইকেইটা মই একেবাৰে শেষত ব্যৱহাৰ কৰিম আপোনালোকে যদি ভিডিঅ'টো শেষলৈকে চাই তেতিয়া নিশ্চয় গম পাব এইকেইটা মই কি কৰিম চাওক মোৰ তিলকেইটাও ভাজা হৈ গ'ল এতিয়া মই তিলকেইটাও এনেদৰে কাঢ়ি ললো আৰু ইফালে মোৰ চাউল আৰু এইখিনি মিহিকে গুৰি কৰি ললো ইয়াতে দুটা ইলাচি দিব পাৰিলো হয় দিবলৈ থাকি গৈছিলে এতিয়া মই ইলাচি দুটা দি আকৌ এবাৰ এইখিনি পিচি আনিলো আৰু ইয়াৰ চাওক গোটেইখিনি ধুনীয়াকে পিহা হৈ গল মই ডিচখনলৈ ধুনীয়াকে এইখিনি উলিয়াই ললো আনফালে মই আকৌ গেছত পেনখন পাতি দিলো আৰু তাত মই গুড় দি দিছো গুড় খিনি মই মিহিকে কাটি লৈছো এতিয়া মই কিছু সময় লৰাই গুড় খিনি গলাই লম গুৰখিনি গলাওঁতে ব্যৱহাৰ কৰা নাই এনেদৰে গলাইছো ইয়াত চব গুৰখিনি অকণমান অকণমান গলি আহিছে গুৰখিনি যেতিয়া এনেদৰে গলি গৈছে এতিয়া ইয়াত মই দি দিছো গাখীৰ এতিয়া প্ৰথমতে মই অকণমান গাখীৰ দি দিছো দি পেলাই এইখিনি ভালদৰে অকণমান মিক্স কৰি লৈছো আৰু এতিয়া মই ইয়াত দি দিছো এগিলাচ গাখীৰ গাখীৰ খিনি দিয়াৰ পিছত মই এতিয়া গুৰখিনিৰ লগত ভালদৰে মিক্স কৰি লম এয়া চাওক গুৰখিনিৰ লগত গাখীৰখিনি ধুনীয়াকে মিক্স কৰি ললো আৰু কেতিয়াবা গুৰখিনিত গাখীৰ দিলে গাখীৰটো ফাটিও যায় ফাটি গলেও একো নাই গাখীৰৰ যিখিনি মই চাউলৰ গুৰি মিক্সাৰ খিনি দি লৈছো আৰু এতিয়া এনেদৰে মিলাই গৈছো একেবাৰে গোটেইখিনি দি দিয়া নাই যিহেতু এইখিনি টান হৈ যাব পাৰে সেয়েহে মই এনেদৰে অকণমান অকনমানকে দি এইখিনি ভালদৰে মিক্স কৰি গৈছো

আৰু এতিয়া পিঠাগুড়িৰ মিশ্ৰণখিনি ইয়াত দি দিলো এইখিনি দিয়াৰ পিছত এতিয়া মই এনেদৰে হেতাপাতৰ সহায়তে এইখিনি ভালদৰে এনেদৰে বহলাই দিছোঁ আৰু আপোনালোকে এই চাউলৰ বৰফীবিধ বনাই এসপ্তাহ দহ দিনলৈ খাই থাকিব পাৰিব যদি ফ্ৰিজত ৰাখে পোন্ধৰ বিছ দিনলৈ খাব পাৰিব ই বেয়া হৈ নাযায় আৰু চাওকচোন এইটো ওপৰটো অকণমান প্লেইন হ'বৰ কাৰণে মই এনেদৰে চামুচ এখনৰ সহায়ত এনেদৰে সমান কৰি দিছোঁ যাতে ওপৰটো দেখিবলৈ ধুনীয়া হৈ নিমখ হৈ যায়

বা ফ্ৰিজত নহ'লেও আপোনালোকে বাহিৰতো ৰাখি দিব পাৰে আৰু এতিয়া মই চুৰি এখনৰ সহায়ত এইখিনি ল'ম আৰু চাওক এইখিনি মই কাটাৰ পিছত এয়া মই আপোনালোকক এপিচ উলিয়াই দেখুৱাইছো দেখিছে নহয় কিমান ধুনীয়াকে ওলাই আহিছে আৰু অকণমানো তলত লাগি ধৰা নাই যিহেতু মই তলত অকণমান ঘি সানি লৈছিলো এতিয়া মই এনেদৰে গোটেইকেই পিচ উলিয়াই ল'ম বৰফি আৰু মই চাওক আপোনালোকক পৰিৱেশন কৰি দেখুৱাইছো আৰু এয়া মোৰ চখ চাউলৰ মানে পিঠাগুড়ি নুখুন্দাকে চাউলেৰে বনোৱা বৰফি ৰেডি হৈ গ'ল দেখিছে নহয় বনাবলৈ কিমান সহজ আৰু বনাবলৈ যেনেদৰে সহজ খাবলৈও সিমানেই সোৱাদ হয় আপোনালোকে যদি এনেদৰে চাউলৰ বৰফি বনাই খোৱা নাই এইবাৰ বিহুত আপোনালোকেও এনেদৰে এই চাউলৰ বৰফি বিহুত এবাৰ ট্ৰাই কৰি চাব পাৰিব মোৰ আজি চাউলৰ বৰফি ৰেচিপিটো কেনে পালে কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিব যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই